শিৱ বন্দনা। প্ৰণামো অনন্ত মূৰ্তি নিত নিৰঞ্জন নিৰাকাৰ নিৰাময় শিৱ সনাতন পাৰ্বতী পৰমানন্দ বন্দো পঞ্চানন গিৰিজাৰ মননমো দেৱতী লোচন নমো বিশ্বৰূপ ৰূপ বিশ্বম্ভৰ মহাদেৱ মহাকাল ৰুদ্ৰ নমো সদাশিৱ শশাংক শেখৰ নমো ডম্বৰু বাদক সুৰ শৈৰলিনী গংগা জটাত বাহক প্ৰণামো পিনাক পাণি প্ৰভু শূলধৰ বিষৱ বাহন নমো দেৱ দিগম্বৰ প্ৰণামো জগতনাথ ভক্ত কল্পতৰু আশুতোষ মহেশ্বৰ জগতৰ গুৰু আদিনাথ শিৱ নমো মৎস্যেন্দ্ৰৰ পিতৃ গোৰক্ষনাথৰ পিতা মহাপ্ৰভু জ্যোতি প্ৰণামো শংকৰ্ষণ মহাযোগেশ্বৰ যোগ প্ৰচাৰিয়া পিতৃ সাধা জগতৰ ঈশ্বৰয়নিশ প্ৰভু সৰ্বগুণাকৰ গুণহীন হিমালা ভূষণ কণ্ঠৰ দুষ্ট দৈত্য অনন্তকাৰী ত্ৰিপুৰায়নন্তক নমো পশুপতি নমো পিনাকধাৰক কৈলাসৰ পতি শিৱ হৰয়ো উমাপতি তিলোলোকনাথ বন্দো দেৱতা ধূৰ্জ্যোতি নিৰাকাৰ নিৰঞ্জন তুমি নিৰ্বিকাৰ নিৰ্বিকল্প নিৰাময় দেৱ গংগাধৰ নমো ভোলানাথ ঈশ তিলোকৰ তাতা সংকট মোচন জনাৰ তন তুমি শাস্তা মংগল বৰদা ভয় জগত ঈশ্বৰ স্বয়ম্ভূ চৰাত কপালি দিগম্বৰ শৈলজা বিহাৰী নমো তুমি নটৰাজ দশ বাহু প্ৰণাম কৰোঁ জগন্নাথ শ্ৰীৰামৰ মোহ ভংগ লাভ ব্ৰহ্ম জ্ঞান বিশ্বৰূপ দৰ্শন কৰাইলা পঞ্চানন
শোক সমুদত পৰি ৰামতল গৈলা অগস্তিৰ কৃপাতে বীৰ যা দীক্ষা পাইলা লোভিয়া বীৰ যা দীক্ষা শিৱ কৃপা লোভী বিশ্বৰূপ দেখি কীৰ্ত হৈল দাসৰথী ৰাম মহেশ্বৰ ইটো ৰহস্য সম্ভূতা সমস্ত সংবাদ নিবন ধিল শিৱ গীতা ব্যাসবীৰ চিত গ্ৰন্থ পৰম পবিত্ৰ শ্লোক ভাঙি পদ্যে ছন্দে কৰিলো উপনীত পয়াৰ দুলৰি ছবি ঝুমুৰা চন্দত ক্ষুদ্ৰ জ্ঞান মোহ হুয়া কৰয় অনুদিত নানা শাস্তা ছায়া পদ কৰিলো ৰচন নধৰিবা সাধু হব পদত দূষণ যত দেখা সামান্য সকলো শিৱ তত পচাৰিবে চাইলো তত সাধু সমাজত বহাটো তা দুখ যত কৰিবা মাৰ্জনা ক্ষুদ্ৰমতি অল্প জ্ঞানী কৰিলো ৰচনা ইটো শিৱ গীতা তত্ত্ব শাস্ত্ৰৰ উত্তম স্বৰ্গখণ্ডে পদ্ম পুৰাণত নিৰূপণ দণ্ডুকা বনত সীতা ৰাৱণে হাৰিলা লক্ষণ সহিতে ৰামে বিচাৰি নেপাইলা পত্নী শোকে মৰ্মঘাতী হৈলে ৰঘুপতি উপদেশে শান্ত কৈলা মোহী অগস্থি ঋষি কৃপা বশে ৰাম শিৱ কৃপা পাইলা সমস্ত তত্ত্ব হৰে ৰামক কহিলা এহি সে পৰম তত্ত্ব এহি শিৱ গীতা কৃষ্ণ দৈৱ পায়ন ঋষি ব্যাসবীৰ চিত দাপৰৰ অৱসানে কাৰ্তিকৰ হন্তে সনত কুমাৰে পায়া কৈলন্ত ব্যাসতে টিকালজ্ঞ মহামুনি ব্যাস সৰ্বজ্ঞান শ্লোক ছন্দে বিৰচিলা এহি তত্ত্ব জ্ঞান ব্যাসে এহি গীতা পাছে সূতক শিকাইলা নৈমিষাৰণ্যত সূতে ঋষি কহিলা নিৰৱধি লোক সমাজত প্ৰচলিত
সংক্ষেপতে জানায়েহি শিৱ গীতা তত্ত্ব। গুৰুৰ মূৰ্তিক হৃদয়ত কৰি ধ্যান, শিৱ গীতা শাস্ত্ৰখনি কৰিলো ৰচন। গুৰু কৃপা বিনে কিছু নহয় সম্ভৱ, শতকোটি নমস্কাৰ হেন গুৰু পাৱ। অযোনি সম্ভৱা যোগী যিটো অৱধূত, শতেক প্ৰণাম গুৰু গুৰক্ষ পাৱত। মহাদেৱ ইষ্ট গুৰু দেৱয়াদিনাথ, অভয় চৰণ তলে বন্দিৰৌকমান। শিক্ষা গুৰু দীক্ষা গুৰু মহাজ্ঞানী গণ, সমস্তৰ পদতলে কৰোঁ প্ৰণাম। দীনাৰাম গুৰু দিলে ধৰ্ম দীক্ষা দান, শৈশৱ কালৰে হন্তে সদা মূৰ্তিমান। পিতৃ গুৰু সোমেশ্বৰ দ্বিতীয় স্থানত, জননীৰ আশীৰ্বাদ লাভিয়া শিৰত। মহাগুৰু গুৰক্ষৰ লভিয়া প্ৰসাদ, মূঢ় হৈয়া কৰিলোঁ শিৱ গীতা পদ। নধৰিবা সাধু শৱ পদত দূষণ, সদায়ে ঘোষিও শিৱ পাৰ্বতীৰ মন।